বহিরাজ্যত ঘনে ঘনে ঘটিছে অসমৰ যুৱতী মহিলাৰ সৰবৰাহ। অসমৰ যুৱতী মহিলাক শিকাৰ কৰিবলৈ ৰাজ্যত থিতাপি লৈছে বহিরাজ্যৰ নারী সৰবৰাহকাৰী। কিমান দামত বিক্ৰী হয় অসমৰ যুৱতী? অসমৰ যুৱতীৰ দৰদাম বহিরাজ্যত। পুনৰ ৰাজ্যত সংঘটিত হৈছে মহিলা সৰবৰাহৰ ভয়ংকৰ ঘটনা। তিনিচুকীয়াৰ নামৰূপৰ এগৰাকী যুৱতীক ৰাজস্থানলৈ নিয়াৰ চেষ্টা সৰবৰাহকাৰীৰ। গুৱাহাটীত চাকৰি কৰা বুলি পৰিচয় দি বিবাহ পাকত আবদ্ধ কৰি ৰাজস্থানলৈ নিয়াৰ পথতেই আটক তিনি সৰবৰাহকাৰী। তিনি সৰবৰাহকাৰী ক্ৰমে সিমিলন কুমাৰ শৰ্মা, শিৱৰাম শৰ্মা আৰু ওম প্ৰকাশ। ঘটনা অনুসৰি নামৰূপৰ সম্বন্ধীয় দম্পতীয়ে টকা লৈ ৰাজস্থানৰ যুৱক সিমিলন কুমাৰ শৰ্মালৈ বিয়া দিয়াৰ অভিযোগ ভুক্তভোগী যুৱতীগৰাকীৰ। তিনিচুকীয়াৰ পৰা গুৱাহাটীলৈ বাছত তিনি সৰবৰাহকাৰীয়ে ফোনযোগে অন্য লোকৰ লগত দৰদাম কৰি থকাত পোহৰলৈ আহে সমগ্ৰ ঘটনা। তেতিয়াই যুৱক কেইজনৰ ওপৰত সন্দেহ উপজে যুৱতীগৰাকীৰ। পিছত সুবিধা বুজি খানাপাৰা বাছৰ পৰা নামি দিয়ে যুৱতীগৰাকীয়ে। ফ্লাইটত নিম, ট্ৰেইনত হ'লে মানে ছোৱালী পলাই যাব পাৰে, চিনিটো নাপায়। হ'লেও মানে ফ্লাইটত গ'লে মানে দুঘণ্টাতে পামগৈ, এনেকৈ তেনেকৈ কথা পতা শুনিলোঁ। মইতো গুৱাহাটী বুলিহে জানো, গুৱাহাটীত থাকে মানুহ মানুহ এনেকৈ বুলি জানো। সেইটোৱে কেছ আৰু। ইফালে যুৱতীগৰাকীৰ অভিযোগক অস্বীকাৰ ৰাজস্থানৰ যুৱকৰ। ঘটনা সন্দৰ্ভত ইতিমধ্যে যুৱক তিনিজনক আটক কৰি জেৰা অব্যাহত ৰাখিছে বশিষ্ঠ আৰক্ষীয়ে। আৰক্ষীৰ জেৰাৰ অন্ত পোহৰলৈ আহিবনে ঘটনাৰ প্ৰকৃত ৰহস্য? পৰৱৰ্তী সময়ত সেয়া হ'ব লক্ষণীয়। বশিষ্ঠৰ পৰা উৎপল হালৈ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।